বৰ্হিৰাজ্যত কামৰ সন্ধানত গৈ বৰ্তমান নিৰ্দিষ্ট বোকাখাটৰ বৰ চাপৰি তিনিজনকৈ যুৱক ইতিমধ্যে বহিঃৰাজ্যলৈ গৈছিল তেওঁলোক কামৰ সন্ধানত আৰু কামৰ সন্ধানত পাঁচজন যুৱক আচলতে ইতিমধ্যে তেওঁলোক ৰাওনা হৈছিল বহিঃৰাজ্যলৈ আৰু তাৰে ইতিমধ্যে এজন ঘৰলৈ ঘূৰি আহিছে আৰু ইতিমধ্যে তিনিজন যি ব্যক্তি আছে সেই তিনিজন ব্যক্তি ইতিমধ্যে বৰ্তমান নিৰ্দি নিৰ্দিষ্ট হৈ আছে প্ৰায় এসপ্তাহ উকলি গৈছে ঘৰৰ লগত কোনো ধৰণৰ যোগসূত্ৰ নাই আৰু মই সেই ঘৰত উপস্থিত আছোঁ আৰু মোৰ লগত ঘৰ গৃহস্থ আছে সুৰেশ পাটনায়ক আকাশ কছাৰী সূৰ্য ভূঞা নামৰ আচলতে তিনিজন যি ব্যক্তি আছিলে বহিঃৰাজ্যত যি কামৰ কামৰ বাবে তেওঁলোক গৈছিল আৰু যোৱাৰ পিছত তেওঁলোক আচলতে বালিয়া নামৰ যি জিলা আছে সেই জিলাত তেওঁলোক আচলতে নিখোজ হৈছে আৰু আজি এসপ্তাহ ধৰি কোনো ধৰণৰ ঘৰৰ লগত যোগাযোগ হোৱা নাই আৰু তেওঁলোকৰ লগত যোৱা সুমন ভূঞা নামৰ যিজন যুৱক আছিল সেই যুৱকজন কিন্তু তেওঁ পুনৰ ঘৰলৈ ঘূৰি আহিছে আৰু মোৰ সহযোগীয়ে দেখুৱাই আছে আচলতে গোটেইকেইজন যিকেইজন ব্যক্তি ইতিমধ্যে বহিঃৰাজ্যলৈ গৈ নিখোজ হৈছে আৰু মই পোনে পোনে তেওঁলোকৰ পৰা কথা পাতিম কি নাম আছিলে আপোনাৰ মানুহজনৰ মোৰ মানুহজনৰ নাম সুৰেশ পাটনায়ক যোৱা শুকুৰবাৰে হেৰি কি কয় সেইটোক মা কাম কট ক'ত নিছিলে গুজৰাট গুজৰাটলৈ কাম নিম বুলিকে সুমন ভূঞা লগতে গৈছিলে মোৰ মানুহজন সিহঁতৰ ঠিকাদাৰ আছিলে ভলে কৰ্মকাৰ তার আন্ডারত গেছিলেন কিন্তু ভলে কর্মকারে মোট মানুষজন নিয়ার আগমত মো একু সুত পোস করা মই মানু কইছিল মুন মানুষজন নিব না মূল মানুষজন বেমারি তোর মাজতো হতে নিছে নি মেলি কাম করাইছে করার মাজতো এতে মোক এতালেক খবর এটা দিয়া নাই মানুষজন বোলে গেছে আগে গই থকা অবস্থায় হিঁতে বালিয়াত বোলে নামিলে নামি বালিয়ার পর দিয়ে সিঁতে তারপরে রাতে এগারটালে ভলে কর্মকার ফোনের দ্বারা যোগাযোগ করে কথা বতরা পাতি আছে সব করেছে ভলে কর্মকারে কে মই কাইলে রাতে পা বোলে তোমাল গে এগারোটা বজায় ট্রেন বালিয়ারপা উঠাই মেলি আনিম বুলি ভলে কর্মকারে শেষের কথাই কলে আজিলেকে বলে কর্মকার বালিয়া ডিস্ট্রিক্ট অহা নাই আর এতালেকের মানুষ তিনজনক বিচারি চারিজন আসে চারিজনের মাজতে এজন ঘৰলৈ উভতি আছে সুমন ভূয়া নামর আর বাকি তিনজন এতালেকা নাই আর এজন মনজিৎ ভুঁ মাজি যাচ্ছিলেন বালিয়া থানাতে ভর্তি হয়ে আছে এটা মানে বাকি তিনজন মানুষ পাই নাই এতালেকের মানুষ কীজন কত আছে কি কথা বতৰাই এতিয়ালৈকে ফোনো নাই বা মানুহবিলাকৰ একো এটা খবৰো নাই মানুহবিলাকক এতিয়ালৈকে বিচাৰ কোচাৰো কৰা নাই ভলে কৰ্মকাৰ আৰু সুমন ভূঞায়ে ইহঁতে পইচাৰ লোভ দেখুৱাই মানুহবিলাকক ইয়াৰ পৰা কামলৈ নিম বুলি পইচাৰ লোভ দেখাই সুমন কৰ্মকাৰ ভূঞায়ে সেইবিলাক দুৰ্নতি কৰি ইহঁতক ক'ত বা কিবা বেচিলে নে কি কৰিলে সুমন ভূঞা ঘৰলৈ উভতি আহিলে আকৌ এতিয়া এই বাকী আৰু তিনিজন এতিয়া ঘৰলৈ একেলগত থকা মানুহ কিন্তু বাকী তিনিজন উভতি আহিব পৰা নাই সুমন ভূঞাই কেনেকৈ উভতি আহিলে সুমন ভূঞাৰো মাজত কিবা আছে সেয়া আৰু ভালে কৰ্মৰ লগত বোকাঘাট আৰক্ষীৰ থানাতো গৈ কাইলৈ মই জনাই আহিলোঁ বোকাঘাট আৰক্ষী থানাত মই গৈ এজাৰখনো দি আহিলোঁ ফটো চটো চব দি আহিছোঁ আৰু গোটেইকেইটা মই জনাই থৈ আহিছোঁ ছাৰে কৈছে মই বোলে আমি এইকেইটা হেৰি তাদাৰক কৰিম বুলি কয় ছাৰে গোটেই দায়িত্বটো অসম চৰকাৰে দায়িত্ব লৈছে আমি এইটো যিমান পাৰোঁ আমি অতি সোনকালে চেষ্টা কৰিম বুলি অসম চৰকাৰে দায়িত্বটো লৈছে বাৰু

সুমন ভূঞা নামৰ যিজন যুৱক আচলতে লগত গৈছিল আৰু তেওঁ ইতিমধ্যে আমাৰ লগত আছে আৰু তেওঁ ইতিমধ্যে ঘৰলৈ ঘূৰি আহিছে আৰু তিনিজন যি ব্যক্তি সেই তিনিজন ব্যক্তি বৰ্তমানো নিৰ্দিষ্ট হৈ আছে মই সুমন লগত কি হৈছিলে গোটেই ঘটনাটো কি হৈছিলে আচলতে মই শুকুৰবাৰত সবেই গ'ল শুকুৰবাৰত গ'ল তাৰপিছত বালিয়াই নামিলোঁ বালিয়াই নামি পেলাই তাৰপিছত তেহেঁতি মই ৰাতি তাতে শুলোঁ চবেই গাল তাৰপিছত তাহাঁতি আৰু ৰাতিপুৱা উঠিলে তাৰপিছত গ'ল আৰু মুখ চুখ ধুবলৈ তাৰপিছত সিহঁতি নাপালোঁ এজন মই পালোঁ তাক মই ক'লো ব'ল ঘৰ যাম তো সিহঁতি ক'লে বোলে ব'ল ঘৰ যাম ইহঁতক ক'লো মই যোনে আছিলে ত' বোলে ব'ল চবেকে লৈ যাম একেলগতে যাম ই ক'লে বাৰ্থডে বোলে ময়ো যাম একেলগতে যাম বোলে ইহঁতি চবে বিচাৰি গ'ল এটা এটা তো মই ক'লো মই ঘৰ গুচি আহিলোঁ সেইকাৰণে যোনজন মানুহৰ লগত কথা পাতি যোৱা হৈছিল কি নাম জানো তাৰ নাম ভলে হয় সেইটো লাইনৰে হয় বৰ্ষাপৰি আৰু ইয়ে আমাক লৈ গৈছে সি এতিয়া গৈছিলে সি আগতে তাতে আছিলে সি আমাকেই লৈ গৈছে অ আৰু মই কথা পতা নাই সি তাৰ মাহ আহিছে আৰু আমাক কৈছে বোলে বোলে তেনেকে কৈছে বোলে যাবি নেকি তেনেকৈ কৈছে আমাৰ ঘৰৰ পৰা আহি পেলাই কৈছে আৰু এতিয়া তিনিজনে যি হেৰাইছিলে কিয় কাৰণে তোৰ মিয়া তিনিটা আছিলে বোলে শুনি পালে তো মিঞা তিনিটা বোলে তিন লাখ চাৰি লাখ দিব বোলে সিহঁতি শুনি পালে সিহঁতি নামি গ'ল মই ছাইডত বহি আছিলোঁ সিহঁতি চাৰিটা একেলগে বহি আছিলে সেইকাৰণে বালিয়াই নামি গ'ল তাৰপিছত পুলিচটো পুলিচটোৰ ওচৰত গ'লে তাৰপিছত কি কি ক'লে পুলিচটোৰ ওচৰত মইতো নগ'লোঁ তাৰপিছত পুলিচটো তাৰপিছত কি ক'লে মানে মই বোলে ট্ৰেইন উঠাই দিম তাৰপিছত তাত নামি গ'ল চবেই তাতে আৰু এদিন হ'লোঁ মই টিকেট কাটি যোৱা হৈছিলে নে হৈছিলে তাত টিকেট কাটিবলৈ গৈছিলোঁ ফৰকাটিঙৰ পৰা গুৱাহাটী গ'লোঁ গুৱাহাটীৰ পৰা গৈ আছিলোঁ তাৰপিছত গুৱাহাটীত গৈ আছিলো তাৰপিছত বালিয়াই নামি গ'লো বালিয়াই নামি পেলাই মই টিকেট নাই তেনেকৈ মই আহিলোঁ তিনিদিন ভোকতে আছিলোঁ পানী খাই আছিলোঁ বাকী কেইজন মানুহৰ কিবা হৈছিলে নেকি কথা পতা নাই হোৱা নাই নাই পোৱা আচলতে তিনিজনকৈ আচলতে ব্যক্তি ইতিমধ্যে নিৰুদেশ হৈ আছে আৰু পৰিয়ালৰ লোকে আচলতে বোকাখাত যি আৰক্ষী আছে সেই আৰক্ষীক আচলতে যোগাযোগ কৰিছে যিজন পাঁচজন আচলতে যুৱক গৈছিলে পাঁচজন যুৱকৰে তিনিজন আচলতে নিৰুদেশ হৈ আছে আৰু এজন যুৱক ইতিমধ্যে বিহাৰৰ বালিয়া নামৰ যিখন জিলাৰ যি থানা আছে সেই থানাত তেওঁ আৱদ্ধ হৈ আছে আৰু বৰ্তমান আৰক্ষীয়ে বোকা আৰক্ষীয়ে তেওঁলোকৰ লগত যোগাযোগ কৰিছে আৰু তিনিজন যি যি ব্যক্তি সেই তিনিজন ব্যক্তি কিন্তু এতিয়ালৈকে কোনো সন্ধান নাই আৰু পৰিয়ালৰ লোকে এটা আশা কৰিছে তেওঁলোক য'তেই আছে অতি সোনকালে তেওঁলোক ঘৰলৈ ঘূৰি আহক আৰু যদি কোনো ব্যক্তিয়ে যদি দেখা পায় তেতিয়াহ'লে তেওঁলোকক যি ঘৰৰ লোক আছে তেওঁলোকক যোগাযোগ কৰিব কৈছে আৰু মই আকৌ এবাৰ আপোনাৰ লগত কথা পাতিম বাইদেউ যেতিয়া কামৰ কামৰ কাৰণে ঘৰৰ পৰা গৈছিলো যিজন ভোলা হৈছিলে একো পতা নাছিলো একো সোধাও নাছিলে ভলে কৰ্মকাৰে যে আপোনালোকৰ মানুহকেইজনে আমাৰ তালৈ কামলৈ যাবলৈ বিচাৰিছে যে নিম নে নিনো একো সোধ পোছ একো কৰা নাছিলে ভলা কৰ্মকাৰে নিজ ইচ্ছাৰে ইহঁতে কেনেকৈ কি কণ্টেক্ট কৰিলে বোলে কণ্টেক্ট কৰাৰ মাজতহে ভলে কৰ্মকাৰে এই মানুহবিলাকক ফোনৰ কণ্টেক্টতহে মাতি মাতি নিয়া হৈছিলে কিন্তু একো ঘৰৰ গৃহস্থ গাৰ্জেনক একো সোধ পোছ নকৰাকৈহে নিছে আকৌ এই সুমন ভূঞা যিজন ল'ৰা তাকো নিয়াৰ অৱস্থাত ভলে কৰ্মকাৰৰ মাকে আহি সুমনৰ ঘৰত কৈছে বোলে তোক বোলে ভলে মাতিছে ফোনত বোলে মানুহ আহি তাত ৰখি আছে তোক যাবলৈ কৈছে সুমন ভূঞা সেইটো বোলো বোলে সেই কথাতে ওলাই গৈছে বুলি সুমনে এতিয়া কৈছে মুখ সেইকাৰ কথা যেতিয়া সুমনৰ ঘৰত মই সুধিব গৈছো তেতিয়া নাইকিয়া হৈছে দেওবাৰে ৰাতি বোলে হৈছে মই সোমবাৰে বাগান কামলৈ গৈছিলোঁ বাগান কামত মোক মাইকী মানুহ এজনীয়ে ক'লে বোলে আপোনালোকৰ মানুহকেইজনে কাম গৈছে তাত বোলে কাম গৈ থকা অৱস্থাত বোলে ট্ৰেইনৰ পৰা বোলে বালিয়া বোলে ইউ পিত বোলে নামি গৈছে তাৰ পৰা বোলে মানুহকেইজন বোলে তাতে আছে আৰু এতিয়ালৈকে বোলে মানুহকেইজনৰ বোলে একো খা খবৰে নাই পোৱা যাওঁতে যেতিয়া গৈছিলে ইয়াৰ পৰা যেতিয়া গৈছিলে তাত গৈ পাই বোলে আপোনালোকৰ যাওঁতে কথা পতা পাই গ'ল ফোনত ফোন কৰি কথা পাতিছিলে নাই ফোন কৰি কথা পতাইছিলে যিটো নাম্বাৰত কথা পতাইছিলে সেইটো মোবাইলটোৱে এতিয়া যিটো ল'ৰা জেলত আছে সেইটো ল'ৰাৰ হাততে মোবাইলটো আছে যেতিয়া বাটত গৈ আছে তেতিয়া আপোনালোকৰ কথা পাতিছিলে বাটত গৈ থকা অৱস্থাত পতা নাছিলে হেৰিতে পাতিছিলে যেতিয়া এই কি কয় নহয় ফৰকাডিঙত আছিলে ট্ৰেইনত উঠিম বুলি ক'লে তেতিয়াহে পাতিছিলে আৰু দেওবাৰে ৰাতিপুৱা ঘৰতে পাতিছিলে সেইকাৰণে আৰু দেওবাৰ ৰাতিপুৱা যেতিয়া ঘৰত কথা পাতিলে তেতিয়া কৈছিলেহি মই বোলে গধূলি ফোন মাৰিম বুলি গধূলি ফোন মাৰিছিলে এবাৰ তো ঘৰত মোৰ ভাইটিয়ে ক'লে এতিয়া পাতিব নালাগে ৰাতিপুৱা পাতিবি ইমানটোৱে কথা পতা আৰু আজিলৈকে একো ফোনৰ খা খবৰে পোৱা নাই আচলতে দেওবাৰৰ পৰা কোনো ধৰণৰ তেওঁলোকৰ লগত যি যোগাযোগ সেই যোগাযোগ এতিয়ালৈ বিচ্ছিন্ন হৈছে তিনিজনকৈ ব্যক্তি আৰু বোকাখাত আৰক্ষীয়েও এই ক্ষেত্ৰত তেওঁলোকে বোকা আৰক্ষীক তেওঁলোকে এজাহাৰ প্ৰদান কৰিছে আৰু বোকাখাত আৰক্ষীয়েও গোটেই বিষয়টো আচলতে তদন্ত কৰিছে আৰু এই ব্যক্তিসকল আচলতে তিনিজন ব্যক্তি আচলতে তিনিজন ব্যক্তি য'তেই আছে ঘৰৰ লোকে তেওঁলোকক সুকলমে ঘৰলৈ ঘূৰি অহাটো তেওঁলোকক কামনা কৰিছে আৰু তেওঁলোকক যদি কোনো ব্যক্তিয়ে দেখে তেতিয়াহ'লে যি তেওঁলোকৰ যি ফোন নাম্বাৰ সেই কণ্টেক্ট নাম্বাৰ তেওঁলোকে যোগাযোগ কৰিবলৈ আহ্বান জনাইছে